গাইজ গুড ইভিনিং নতুন এখন ভিডিওলৈ সকলোক স্বাগতম জনাওঁ কি খবৰ আপোনালোকৰ নিশ্চয় ভালেই আছে আৰু আজি কাক লগ পাইছোঁ আপোনালোকক দেখাই আছোঁ কাৰণ মইতো ইয়াত আহি থাকোঁ যিহেতু মোৰ নিজৰ ঠাই হয় আৰু পাৰ্চনেলি আজি মোৰ এজন বন্ধু লগ পালোঁ যিহেতু গুৱাহাটীৰ পৰা আহিছে আমাৰ তেজপুৰ কলিয়া বুমৰা ব্ৰিজৰ সন্মুখত পালোঁ যিহেতু আমাৰ ঘৰৰ ওচৰত আহিছে ভাই কিবা ক'বা নেকি হাই ৰাজ্জাকুল আহি ভাল লাগিল কলিয়া ভোমৰাখন ধুনীয়াকৈ বনাইছে ফাৰ্ষ্ট উঠিব নিদিয়ে লোকেল বুলি সেইটো চাইড উঠি মানে মেইন কথাটো কি হয় জানা ভাই মানে এতিয়ালৈকেতো বস্তুটো অপেন হোৱা নাই মেইন ৰিজন সেইটো মানে অপেন হোৱা নাই যিহেতু অপেন হোৱাৰ পিছততো আৰামত যাব পাৰা তাত কোনো বাধা নিদিয়ে কোনো না কিন্তু বস্তুটো অপেন হোৱাৰ পিছত আমি যাব পাৰিম কিন্তু এতিয়া যিহেতু ওপৰৰ পৰা মানা কৰিছে দাদাসকলে মানা কৰিবই লাগিব যিটো ডিউটি আমাৰ পালন কৰিব লাগে আৰু আমিও মানি চলিব লাগিব তোমাৰ লগ পাই ভাল লাগিল ফটোখন ধুনীয়া হয় আৰু ভোমৰাগুৰি যিটো বজাৰ ষ্টিল মানে এতিয়াও দেখা পাইছোঁ এই বাচ্চাকেইটা গৈ আছে মানুহখিনি গৈ আছে মাছ মাৰিব আহিব ৰাতি একো নাই লগত মানে নাৱতে থাকিব পানী বেছি হয় বৰষুণ হয় নাজানে মাজে মাজে ময়ো যাওঁ ময়ো যাওঁ তুমিও খেলা যিহেতু আমাৰ ঘৰৰ ওচৰত ওচৰত ময়ো যাওঁ মাজে মাজে সময় পালে চানচেটটো ইমান ধুনীয়া আছিল ক্লাছিক ভাল লাগে আৰু কালাৰটো য়েল' আছিল ফাৰ্ষ্ট এইটো চাইডত য়েল' আছিল এই গছজোপা যে আছে ইয়াৰ পৰা মই তলত আছিলোঁ তো তাৰ পৰা দেখা পাইছিলোঁ মোৰ ব্লগ ব্লগত দেখা পাব চেনেলটো ৰাজ্জাকুলে দি দিব মই আপোনালোকক ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে ফুল ছাপোৰ্ট কৰিব বায়ক আৰু যিমান ভাল লাগিছে আৰু মানে লাহে লাহে চানটো মানে যেতিয়া বেলিটো এনেকৈ তললৈ মাৰ যাওঁ যাওঁ মানে গৈ আছে য়েল'ৰ পৰা একদম অৰেঞ্জলৈ আহিল আৰু এনেকুৱা অৰেঞ্জ এটা হ'ল মানে মই ৰাখিছোঁ দেখাম লাহে সোমাই যায় মানে ইমান মজা ইয়াৰ পৰা নোৱাৰিলোঁ তাতে ল'লোঁ আহি গেছ তাতে ভাল আছিল চাগে কাৰণ নাও পালোঁ মোক পালোঁ বজাৰখন পালোঁ আৰু এতিয়া ইয়াত আহি পেলাই ফাইনেলি উইণ্ড ইজ ব্লোয়িং ফ্ল' হৈ আছে হ'লেও অলপ আগত বায়েক মই যদি লগ পালোঁ হয় ডাইৰেক্টলি ইয়াত লৈ আহিলোঁ হয় কাৰণ মই জানো ইয়াৰ পৰা ভিউ পইণ্টটো একদম মজা পুৰা চানচেট হৈ থাকে তোমাৰ এইফালে ইমান ধুনীয়া এটা ভিউ থাকে ওপৰৰ পৰা চালে যিহেতু ইমানখিনি ডিফাৰেঞ্চ ওপৰত আছে এটা ড্ৰোন শ্বট ল'লে কেনেকুৱা এটা ফিলিং আহে আৰু সেম টাইপত আহি যায় আৰু আৰু এটা কথা কৈছোঁ মোৰ ফটো এখন এইটো তোমাক যিটো দেখালোঁ সেইখন ফটো আমেৰিকাৰ কি বুলি কয় নাচা বুলি চবে গম পায় চাগে চ' তেওঁলোকে এটা গ্ৰুপ চলায় সেই গ্ৰুপটো হ'ল গ্ল'ব প্ৰগ্ৰাম বুলি চ' তেওঁলোকে ৱালপেপাৰ ৱেটনেছ ডে বুলি এটা ফটো আপলোড দিয়ে মানে ইটছ ডে মানে ইউ ক্লিক এ পিকচাৰ চ' তেওঁলোকে নিজে কৰে তেওঁলোকৰ টীম কৰে আৰু তেওঁলোকৰ স্পেচিয়েলাইজ ষ্টুডেণ্টে কৰে চ' মই এটা সময়ত অবজাৰ্ভ কৰি পেলাই দিছিলোঁ তো তেওঁলোকক মই পঠালোঁ দেন আই ৰিকুৱেষ্টেড এইটো চলিব নেকি তিনিদিন নে চাৰিদিন পিছত চাগে তেওঁলোকে মোক ৰিপ্লাই দিলে দিছ ইজ ভেৰি বিউটিফুল কেন ইউ ইউজ ইট আৰু গম পাই নাই সেইটো ফটো ক'ৰ হয় ইফাল দি আহোঁতে ইয়াৰ পৰা মাৰিছিলোঁ কলিয়া ভোমৰা দলং আছে তেজপুৰ কলিয়া ভোমৰা ব্ৰহ্মপুত্ৰ নদী আছে আৰু চানচেটটো হৈ আছিল পিকচাৰটো মোৰ হেৰিত পাব আপোনালোকে ইনষ্টাগ্ৰামত পাব শ্বাহনৱাজ এছ এইচ এ এইচ এন অ' ডাব্লিউ এ জেড মাৰিলে জোকাৰ চিনেমাখন যদি কোনোবাই চাইছে তাৰ প্ৰফাইল লাগি আছে তাতে ক্লিক কৰিব তাতে দেখা যাব ফুল ছাপোৰ্ট কৰি দিব গাইজ আৰু তুমি তেজপুৰত যিটো অগ্নিগড় বুলি কৈ গৈছোঁ অগ্নিগড়ৰ পৰাতো মজা দেখা পাওঁ পূৰা ভাল লাগে এইটো মোৰ যিটো ইউটিউব চেনেল দিছে তাতে মই আহি পেলাই কেপচাৰ কৰিছিলোঁ যিমান পাৰোঁ কাৰণ মই ইমান গম পোৱা নাছিলোঁ আৰ্জেঞ্চিত আহিছিলোঁ চাৰিটা চাৰে চাৰিটা যেতিয়া চানচেট হৈ আছে মানে তেতিয়া গৈ পেলাই অগ্নিগড় পাইছোঁ যিমান পাৰোঁ কেপচাৰ কৰিছিলোঁ চাই দিব সেইফালে যাব নাকি ৰিজৰ্টফালে সেইফালে এটা ই আছে ৰিজৰ্ট আছে চাব হয় নেকি বলা বৰ্তমান বন্ধ আছে কাৰণ ফ্লাট হৈ আছিল যে তেতিয়া বন্ধ কৰি দিছিল কিন্তু আমি নৰ্মেলি চাব পাৰোঁ হ'লে এইফালে শ্বৰ্টকাট মাৰি দিওঁ নেকি কাৰণ আমাৰ হাতত সময় কম আছে ফাৰ্ষ্ট টাইম আহিছে ওপৰে ওপৰে গৈছে চাগে কিন্তু আজিলৈকে মোৰ হিচাপত চাগে ফাৰ্ষ্ট তলত গৈ আছে অঁ সেইটো সেইটো কাৰণে এতিয়া চাওক যদি আমি সেইফালে ভাল ৰাস্তা দি আহোঁ ভাল ৰাস্তা দি আহোঁ তেনে বহুতখিনি ঠাই ঘূৰি আহিব লাগে আমি কিন্তু সেইফালে নাযাওঁ ডাইৰেক্ট শ্বৰ্টকাট মাৰি দিওঁ অঁ সেই ব্ৰিজৰ পূবফালে সেইটো চাইডত আমি অলপ চিনেমেটিক চাই কিমান পাৰোঁ স্পীডত বস্তুখিনি কভাৰ কৰিবলৈ চেষ্টা কৰোঁ চাই থাকক ভাই ৰাতি বিহুখন চাওক না এইফালে পাহাৰ পাহাৰ আৰু চাওক না ইমান ধুনীয়া আৰু সেইটো বৃহস্পতি হয় চাগে নাহে আমাৰ মোবাইলত ইমান কম দামী মোবাইলত ক'ত কেপচাৰ কৰিব তো বাকী এতিয়া বাইক গাড়ীত উঠাই দি মই আৰু ৰিটাৰ্ণ ঘৰত যাব লাগে যিহেতু এতিয়া অলপ পজিশ্যন বেয়া আমাৰ পাহাৰত
বুমরাগুড়ি পাহাড়ত যে এখন বাক আহিল বলে গম পালো যেহেতু আমার গাড়াতি এতিয়া গাড়ি ধরব লাগে আর যাব তোমার গুয়াহাটির পর আইসা না আজি মই যাম এরিতে তেজপুরতে থাকিম কি না বলে অফিস এটা আছে অফিসত মোর ট্যুরিজমের একটা ফেলোশিপ হয়ে আছে তো রেসপন্সিবল ট্যুরিজম মানে এনভাইরনমেন্টও হার্ম নকরাকে আমি কেনেকে ট্যুরিজমটো অ্যাপ্লাই করবো পড়ি যেনা তোমার কলোয়ে বহুতে প্লাস্টিক স্লাস্টিক পানি ইয়াতে পেলাইছে তোমাক বুঝাল ট্যুরিজমটো তুমিও বুঝি পোৱা সফা করব লাগে আর নাওরিয়াখিনিকো কই দিলো তো আমার দায়িত্ব হল কেনেকে আমি সাস্টেনেবল বুঝাব পড়ো রিসার্চ করব লাগে আর এইবর বস্তুয়ে দিনে দিনে গরম বাড়ি আছে হঠাৎ বানপানী আহে হঠাৎ বহুত বেশি গরমের দিনে ঠান্ডা পড়ে বরষুণ আহার লগে হঠাৎ ইমান ঠান্ডা কেনেকে মানে বস্তু ধ্বংস হয়ে আছে আমার কাম হল আমি কেনেকে ইয়াকে সাইন্টিফিকলি প্রিজার্ভ করব পারি বস্তু কেনেকুয়া পাইছে কমেন্ট করে নিশ্চয় জানাবো লগ পাইছো নতুন এখন ভিডিওতে আজির কারণে বাই বাই।